Exercise 1.3 class 10 NCERT maths. 1.3 exercise amar ase prove that root 5 is irrational, root 3 is irrational, root 2 is irrational ebilak. ঠিক আছে তা যিবিলাক irrational number হয় সেইবিলাকক irrational বুলি আমি proof কৰিব লাগে এইটো এক্সাৰসাইজত তাৰ কাৰণে আমি প্ৰথমে গম পাব লাগিব irrational number বিলাক কেনেকুৱা what is irrational number and what is rational number. Rational number definition to হৈছে the numbers which can express as p by q but q does not equal to 0 and p comma q co-prime এটো মনত ৰাখিবা definition to class 9 তোমালকে লিখিছিলা কিতাপত আছে এটো মান definition to নাহে বাৰু পৰীক্ষাত তথাপিও definition to জনাটো ভাল লিখি লবা লাগিলে which numbers can be expressed as p by q but q does not equal to 0 and p and q are co-prime that number is called rational numbers. ঠিক আছে যিবিলাক নাম্বাৰক আমি p by q এক্সপ্ৰেছ কৰিব পাৰো but q does not equal to 0 q2 0 হ'ব না লাগিব q2 0 হ'ব না লাগিব কেলে সোৱা যেতিয়া এটা ফ্ৰেকশনৰ তলত 0 আহি যায় হেতু ইনডিটাৰমিনেন্ট ফৰ্ম বুলি কয় হা এটো তোমালোকৰ না এতিয়া এটা কথা মনত ৰাখিবা যে ডিভাইডেড বাই 0 হ'ব নোৱাৰে কিবা এটা ফ্ৰেকশনত ডিভাইডেড বাই 0 টো এক্সিষ্ট নকৰে থাকিবই নোৱাৰে এটো এনে q2 0 হ'ব না লাগিব আৰু p and q co-prime এটা co-prime মানে কি সোৱা এটা নাম্বাৰ মই কইলো যেনবা 63 তাপা 5/2 এই দুটা ৰেশনাল নাম্বাৰ কিন্তু ইয়াত কি সোৱা এই নাম্বাৰ দুটা co-prime নহয় কেনেকে co-prime নহয় আমি আকৌ ক্যান্সেল কৰি দিব পাৰো 2/1 হয় না নহয় এটা নাম্বাৰ দুটা co-prime হৈ গল co-prime নাম্বাৰ মানে কি সোৱা ধৰি ললো 10 আৰু 6 ইহঁতৰ কমন ফ্যাক্টৰ কি আছে 1 আছে 2 আছে হল মই 6 ৰ লগত এবাৰ ধৰি ললো 11 ইহঁতৰ কমন ফ্যাক্টৰ কি আছে only 1 আছে এই নাম্বাৰ দুটা co-prime নহয় এই নাম্বাৰ দুটা co-prime হয় কেনেকে co-prime হয় যিবিলাক নাম্বাৰৰ কমন ফ্যাক্টৰ 1 ৰ বাদে বেলেগ একো নাথাকে which number have only one common factor that is 1 the numbers are called co-prime numbers hol যদি দুটা নাম্বার হলে common factor 1 এ যদি থাকে নাম্বার দুটা co-prime কব 1 ৰ বাহিৰে বেলেগ কিবা থাকিলে হেতু co-prime নকব 6 and 11 are co-prime number but 6 and 10 not co-prime ঠিক আছে এটো মনত ৰাখিলা এতিয়া কোৱেশ্চন নম্বৰ 1 টো কৰো proof কৰিব লাগে root 5 is irrational আৰু এটা কথা আছে আৰু বস্তু চাই লবা irrational number কোন বিলাক হয় নাম্বাৰ তোমালকে ধেৰ পাইছা natural number real number হয় নাই কিছুমান নাম্বাৰ তুমি ইন্টিজাৰ পাব পাৰা 2 3 -10 0 100 all integers are rational number সব বিলাক ইন্টিজাৰ rational number থাকে হল তিনটা irrational number আছে এটা হৈ গল pi is always irrational number এটো তোমালকে মনত ৰাখিবা আৰু এটা আছে এনেকুৱা ৰুটৰ ভিতৰত যদি পারফেক্ট স্কয়াৰ নাথাকে এই দুটা নাম্বাৰ লৈছো এই নাম্বাৰটোৰ পৰা আমি ৰুটটো উঠাই দিব নোৱাৰো হল কাৰণ এটো পারফেক্ট স্কয়াৰ নহয় এই নাম্বাৰৰ পৰা ৰুটটো উঠাই দিব পাৰো এটো 15 স্কয়াৰ কৰিব পাৰো তো ৰুটটো উঠাই দিলু 15 হৈ গল সো root of 1215 is irrational number but root of 225 is rational number দুটা নাম্বার কি পাইছো ফার্স্ট পালো pi irrational number যদি root থাকে ৰুটৰ পৰা যদি আমি এনেকে ৰুটটো এটা নাম্বাৰ যদি ৰুট লাগি থাকে তাৰ পৰা যদি ৰুটটো আমি উঠাই দিব নোৱাৰো তেতিয়া হলে তেনেকুৱা নাম্বাৰটো irrational number তো root 5 টো irrational number হৈকেলে ইয়াৰ পৰা ৰুটটো উঠাই দিব নোৱাৰো বাট যদি আমাক root 4 দিলে হেতেন that is not irrational number that is rational number because root 2 স্কয়ার গৈ পাৰো উঠি গল 2 থাকিলে ঠিক আছে ফটো 2 স্কয়ার দেখিব পাৰো স্কয়ারটা root 2 উঠাই দিব আৰু এটা irrational number আছে non terminating non repeating decimal expansion কেনেকে non terminating non repeating মই এটা নাম্বাৰ লিখিলো তিনটা decimal expansion তিনি ধৰণৰ হ'ব পাৰে চাবা 1012 এটো হল এটা decimal expansion 1.010101 এটো এটা এনেকে গৈ থাকিব এটো decimal expansion 1.01 10010001 এটো এটা decimal expansion এটো terminating শেষ হৈছে কে এটো হৈ গল rational number
এইটো নন টাৰ্মিনেটিং বাট ৰিপিটিং একেটাকে ওলাই ওলাই গৈ আছে নাই 01 01 01 একেটাকে ওলাই ওলাই গৈ আছে সো এইটো ৰেচনেল নাম্বাৰ হ'ল এইটো নন টাৰ্মিনেটিং এইটো গৈ আছে কি নন টাৰ্মিনেটিং বাট ইয়াত কি হৈছে একেটাকে ওলাই যোৱা নাই বেলেগ বেলেগ ওলাইছে ফাৰ্ষ্ট 01 ওলালে তাৰপিছত 001 তাৰপৰা 0001 হ'ল এইটো হৈ গ'ল কি এইটো 000 আহিব লাগিছিলে আৰু এটা 0 আহিব লাগিছিলে এইটো হৈ গ'ল ইৰেচনেল নাম্বাৰ ঠিক আছে তিনিটা টাইপত পালো ইৰেচনেল নাম্বাৰ পাই ইৰেচনেল নাম্বাৰ যদি ৰুট থাকে তাৰ পৰা ৰুটটো উঠাই দিব নোৱাৰো সেইটো ইৰেচনেল নাম্বাৰ আৰু নন টাৰ্মিনেটিং নন ৰিপিটিং এই ফৰ্মটোত আহিলে ইৰেচনেল নাম্বাৰ ঠিক আছে এই নাম্বাৰ তিনিটা তোমালোকে মনত ৰাখিবা এই নাম্বাৰ তিনিটা ইৰেচনেল নাম্বাৰ বাকি যিমান নাম্বাৰ পোৱা সব ৰেচনেল নাম্বাৰ দেই ৰুট 5 তে ৰুট 5 টো ইৰেচনেল বুলি প্ৰুফ কৰিব কাৰণে প্ৰথমে আমি কি কৰিম ৰুট 5 টো ৰেচনেল বুলি আমি এজিউম কৰিম let us assume root 5 is rational number এই কোৱেশ্যনটো কৰাৰ যিমান তোমাক ইৰেচনেল নাম্বাৰ প্ৰুফ কৰিবলৈ দিয়ে এই কোৱেশ্যনটো কৰাৰ এটা প্ৰসেস আছে সেইটো হ'ল কি যেটো তোমাক দিয়ে তাক তুমি ৰেচনেল বুলি ধৰি লবা এজিউম কৰিবা কোৱেশ্যনটো কৰিবা লাষ্টত তোমাৰ কোৱেশ্যনটো ভুল ওলাব কি ক্যালকুলেশনটো ভুল ওলাব তেটা লিখি দিবা যে আৱাৰ assumption was wrong number is irrational number ঠিক আছে প্ৰথমে মই ৰেচনেল বুলি ধৰিলো তে এটা লিখিম there exists two co-prime p and q such that কি হ'ব root 5 equal to p by q q not equal to 0 ঠিক আছে এটা আমি কি কৰিম হোল স্কয়াৰ কৰিম দুই ফালে হোল স্কয়াৰ কৰিম p by q হোল স্কয়াৰ root 5 হোল স্কয়াৰ মানে 5 p square by q square p square equal to 5 q square p square equal to 5 q square ঠিক আছে এটো ক্যালকুলেশনটো ইমানলৈকে কৰিলো এটো ক্ৰস মাল্টিপ্লিকেশন কৰিলো p square equal to 5q square এটা চাবা মই লিখিলো যেনিবা 10 equal to 2 into 5 তাৰ মানে কি 2 আৰু 5 মাল্টিপ্লাই হৈ 10 হৈছে এনেকুৱা কেছ বিলাকত কি হয় এনেকুৱা কেছ বিলাকত 2 is a factor of 10 and 5 is a factor of 10 দুটা নাম্বাৰ মাল্টিপ্লাই হৈ যদি থাৰ্ড নাম্বাৰ এটা পাও তেতিয়া এই নাম্বাৰটোৰ ফ্যাক্টৰ হৈ যায় এই নাম্বাৰ দুটা যি দুটা নাম্বাৰ মাল্টিপ্লাই কৰিছো সেই নাম্বাৰ দুটা ফ্যাক্টৰ হৈ যায় কাৰ ফ্যাক্টৰ হৈ যায় আমি যেটো মাল্টিপ্লিকেট যেটো প্ৰডাক্ট পাইছো প্ৰডাক্টৰ ফ্যাক্টৰ হৈ যায় ইয়াত চোৱা 5 and q square এই দুটা মাল্টিপ্লাই হৈ পেলাই p square ওলাইছে দেখিছা তাৰ লগত মিলাই চোৱা সো p 5 is a factor of p square and q square is a factor of p square q square to আমাৰ দৰকাৰ নাই এটা আমি 5 লিখিম therefore 5 is a factor of p square হল 5 to কি prime factor বা এটো prime factor বুলি ক'ব পাৰা prime এ লিখি দিছো 5 is a prime factor of p square implies 5 is a prime factor of p so 6 square মানে 36 or prime factor কি 2 and 3 6 or prime factor 2 and 3 হয় না নহয় এটা নাম্বাৰক স্কয়াৰ কৰিলে যদি তাৰ prime factorটো 5 ওলাই সেই নাম্বাৰটোক স্কয়াৰ নকৰিলেও অকল সেই নাম্বাৰটোক ললো prime factor 5 ওলাব তেনেকে 9 স্কয়াৰ 81 ৰ prime factor কি 3 হয় না 81 মানে 9 স্কয়াৰ তুমি যদি অকল 9 টো লোৱা তেতিয়াও 9 ৰ এটা prime factor কি ওলাই 3 ওলাই if 5 is a prime factor of p square then 5 is a prime factor of p ঠিক আছে এটা p ৰ এটা ফ্যাক্টৰ আমি পাই গলো 5 p ৰ এটা ফ্যাক্টৰ 5 তাৰ মানে কি p is 5 is a factor of p তাৰ মিনিং টু কি সোয়া মানে কোড লিখিছোগে এফালে লিখো এটো p is a factor of 5 is a factor of p তাৰ মানে 5 ৰ লগত আমি কিবা মাল্টিপ্লাই কৰি p পাম যেনেকে
2 is a factor of 10 that means 2 লগত আমি কিবা এটা মাল্টিপ্লাই কৰি 10 পাওঁ সেই মাল্টিপ্লাই কৰিবলগীয়া নাম্বাৰটো কিমান 5 ইয়াতো তেনেকৈ p লগত 5 ৰ লগত কিবা এটা মাল্টিপ্লাই কৰি আমি p পাম সেই মাল্টিপ্লাই কৰিবলগীয়া নাম্বাৰটো ধৰি ললো আমি m বুজি পাইছা let p equal to 5m implies p square equal to 5m whole square p square equal to 25m square p square value to কিমান আছিল এটো ইকুৱেশ্যন নম্বৰ 1 দিছো p square মানে 5q square (25m square) from equation 1 এটো 25 হল ঠিক আছে 25 তো ইফালে লৈ আহিম না 5 তো ইফালে লৈ যাম q square equal to 25 by 5 m square cancel গুছি গল 5 times গল q square equal to 5 m square ঠিক আছে এটা পাছৰটো এটো সাইডে লিখিছো পাছৰ স্টেপ কেটা এটো খুব দৰকাৰী কোৱেশ্যন আহি থাকে হা চাই লবা ভালকে এটো ইয়াত চাবা q square equal to 5m square মানে 5 ৰ লগত m square মাল্টিপ্লাই q square হৈছে হয় নাই এটো নিচিনাকে কি হ'ব 5 ও q 5 is a factor of q square and m square is a factor of q square আমি m square তো আমাক দৰকাৰ নাই আমি লিখিম 5 is a prime factor of q square implies 5 is a prime factor of q but p and q were co-prime বুজি পাইছা এটো সোয়া এটো জেনেকে ইয়াত 5 is a factor of q p হৈছিলে হেতুৰ মতে 5 is a factor of q হৈছে কৰবা হৈছে এই কোৱেশ্যনটো পৰা আমি ক'ব পাৰিছো তে সোয়া বাট আমি p and q কি বুলি কনসিডাৰ কৰিছিলো co-prime বুলি কনসিডাৰ কৰিছিলো co-prime মানে কি they have no common factor other than 1 1 ৰ বাহিৰে একো common factor নাথাকে they have no common factor other than 1 so our assumption was wrong root 5 is irrational হল এটো সোয়া but p and q were co-prime ইহত co-prime ইহতৰ মাজত common factor কোনো নাই এটা চাবা 1 ৰ বাহিৰে বেলেগ একো common factor নাথাকে co-prime ৰ বুজি পালা এটা 5 is a factor of p পালো 5 2 p factor হল 5 is a factor of q পালো q2 factor হল 5 2 q2 factor হল 5 2 p ru factor হৈ গল 5 2 q ru factor হৈ গল তাৰ মানে 5 is a common factor of p and q ক'ব পাৰো নাই ক'ব পাৰো 5 is a common factor of p and q but p and q মাজত তো কোনো ফ্যাক্টৰ নাছিলে common factor 1 ৰ বাহিৰে তে আমি ক্যালকুলেশন তো কৰি আহি গলো আছে 5 পাই গলো হল নাই যে আমি পাব না লাগিছিলে মানে যেহেতু কোৰ পাই মিহতৰ মাজত কমন ফ্যাক্টৰ আমি পাব না লাগিছিলে কিন্তু ক্যালকুলেশন তো কৈ পালো আমি গতিকে আমি যে পালো ভুলটো ক'ত হল আমি যে যেটো এজাম কৰিছিলো root 5 rational বুলি যে আমি এজাম কৰিছিলো হে আমাৰ এজামশনটো ভুল আছিল our assumption was wrong আমাৰ এজামশনটো wrong আছিল so root 5 is irrational আমি পাব না লাগিছিল বাট আমি পাই গলো ভুলটো ক'ত হল আমি যেটো এজামশনটো আমি ভুল হৈছিল ঠিক আছে নোট কৰি লবা খুব দৰকাৰী কোৱেশ্যন ইয়াত চাৰিটা কোৱেশ্যন আছে root 5 root 2 root 3 root 7 কোনটো আহি যায় ক'ব নোৱাৰি মই এটা root 5 টো কৰালো root 2 কৰাই দিছো root 2 এতিয়া root 2 কৰাই দিম তোমালোকে root 3 and root 7 নিজে কৰিবা ঠিক আছে এটো নোট কৰি লোৱা এতিয়া আমি চাম prove that root 2 is a irrational number হল root 2 is irrational ঠিক আছে let us assume root 2 is rational number আগৰটো দৰে একেই হল root 2 rational বুলি আমি কনসিডাৰ কৰিলো
there exists two co-prime P and Q such that root 2 equal to P by Q. একে গোটেই প্ৰচিডিউৰটো একে root 2 whole square equal to P by Q whole square. Root 2 whole square means 2 P square divided by Q square. P square equal to 2 Q square. এটা কি হৈ যাব P square কেনেকৈ পাইছোঁ 2 and Q square এই দুটা মাল্টিপ্লাই কৰি P square পাইছোঁ so 2 is a factor of P square and Q square is a factor of P square আমি 2 টো কনসিডাৰ কৰিম Q square টো আমাৰ মতলব নাই ইয়াত 2 is a factor of marker ink নাইকিয়া হৈ গৈছে 2 is a prime factor লিখো হা 2 is a prime factor of P square ইয়াত লিখিম কি 2 is a prime factor of P হল এটো ইকুয়েশন নাম্বার 1 দি গলো এতিয়া লেট 2 is a prime factor of P তা মানে কি 2 লগত আমি কিবা নাম্বাৰটা মাল্টিপ্লাই কৰি P পাই যাম এটো ধৰি ললো M let P equal to 2M P square equal to 4M square if I whole square কৰিলো 2 square means 4 আহিলে M square মানে M square P square মানে কিমান আহিলে P square মানে পাইছো 2Q square 2Q square equal to 4M square 2 to ইফালে নিম right side 4 by 2 M square cancel গল 2 পিছৰ লাইনটো ইয়াত লিখিছো implies এফালে থাকিলে Q square equal to 2 into M square 2M square হল therefore 2 আৰু M square multiply হৈ Q square হৈছে 2 is a factor of Q square 2 is a factor of Q prime factor লিখিব লাগে আগবিলাকত prime factor লিখিলো মই prime টো লিখিবলৈ পাহৰি যাও না হল তোমালোকে লিখি দিবা factor লিখিলেও ভুল নহয় prime লিখিলে স্ট্যান্ডার্ড হয় ভাল লাগে হল 2 is a factor of Q square 2 is a factor of Q but P and Q were co-prime হল এটো বেল আৰু এটা ধৰণে লিখিব পাৰো 2 cannot be a common factor of P and Q therefore our assumption was wrong এটো লিখিলো লিখিবা নিলিখিলেও নাই হল বেছি দীঘল থাইলে টাইমটো বহুত লাগে but P and Q were co-prime 2 cannot be a common factor of P and Q 2 to common factor হ'ব নোৱাৰে but আমি পাইছো our assumption is wrong so root 2 is irrational এটো হল এটো কৰি দিলে হৈ গল বুজি পালা root 2 কৰাই দিলো root 7 কৰিবা root 3 কৰিবা তোমালোকে কৰি লবা নিজে হল গুটে চাৰিটাৰ ভিতৰত কোনটো আহে ক'ব নোৱাৰি বুজি পাইছা কোনোবাৰ আহাটো কিন্তু সিওৰ তা বাকি কোৱেশ্চন নাম্বাৰ 2 আৰু 3 কেটা কৰিম এটো নোট কৰি লবা কোৱেশ্চন নাম্বাৰ 3 prove that 3 plus 2 root 5 3 plus 2 root 5 is irrational লিখি দিছো একে ধৰণে প্ৰথমটো একে চোৱা ৰবা মই ফাৰ্স্টটো লিখি লৈছো হা let us assume 3 plus 2 root 5 is rational 3 plus 2 root 5 is rational therefore
there exist two co-prime numbers such that 3 plus 2 root 5 equal to p divided by q. ঠিক আছে 3 plus 2 root 5 equal to p by q. এতিয়া চাবা 3 plus 2 root 5 equal to p by q. এটা চাবা আগতে ৰুট 2 ৰুট 5 ৰুট 3 ৰুট 7 এইবিলাক কৰিলোঁ ৰুট 2 আৰু ৰুট 5 মই কৰি দিলোঁ সেইবিলাকত কুৱেশ্যনটো অকণমান দীঘল হৈছিলে সলিউশ্যনটো অকণমান দীঘল হয় ইয়াত সলিউশ্যনটো ছুটি একদম এইটো দেখাতহে ডাঙৰ কিন্তু ইয়াত ছুটি এই সলিউশ্যনটো কৰোঁতে আমি কি ধৰি ল'ম যে ৰুট 5 ইজ ইৰেশ্যনেল বুলি আমি ধৰিয়ে ল'ম ৰুট 5টো ইৰেশ্যনেল বুলি জানো সেইটো আমি ইৰেশ্যনেল বুলি ধৰিয়ে ল'ম এতিয়া এনেকুৱা কুৱেশ্যনবিলাকক ইৰেশ্যনেল বুলি প্ৰুভ কৰিবলৈ এটাই চাবা যিটো ইয়াত ইৰেশ্যনেল নাম্বাৰ আছে সেইটো লেফ্ট ছাইডে ৰাখি দিবা বাকীবিলাক সব ৰাইট ছাইডে লৈ গুচি যাবা ৰুট 5টো লেফ্ট ছাইডে ৰাখিম বাকী সব ৰাইট ছাইডে নিম কেনেকৈ নিম চোৱা ফাৰ্ষ্ট 3টো মাল প্লাছ হৈ আছে 2 ৰুট 5 ইকুৱেল টু p বাই q মাইনাছ 3 কৰিলোঁ বুজি পালা 2 ৰুট 5 কিমান হ'ব 5 3টো লৈ গ'লোঁ মানে মাইনাছ 3 হ'ল তলত আহিব q ওপৰত আহিব p মাইনাছ 3q 1 আৰু q এলচিএম আহি গ'ল q বাই q মানে 1 ইনটু p মানে p মাইনাছ ইয়াৰ তলত 1 আছে 1 আই q ডিভাইড কৰিলে কিমান টাইম যাব q টাইমছ যাব q ইনটু 3 3q হ'ল এতিয়া নিম এইটো ৰুট 5 ইকুৱেল টু p মাইনাছ 3q ডিভাইডেড বাই 2টো যদি লৈ যাওঁ কিমান হ'ব 2q বুঝি পালা p minus 3q by 2q implies root 5 equal to p by 2q minus 3q by 2q হল p by 2q minus 3q by 2q এটা চোৱা কেনসেল গুচি গ'ল q কি থাকিলে root 5 equal to p by 2q minus 3 by 2 3 by 2 ৰেচনেল নাম্বাৰ দেখাতে p by q ফৰ্মত আছে p by q ৰেচনেল নাম্বাৰ q লগত 2 টো মাল্টিপ্লাই হৈ গ'লেও সি ৰেচনেল নাম্বাৰেই হ'ব মানে p by 2q ৰেচনেল নাম্বাৰ 3 by 2 ৰেচনেল নাম্বাৰ দুটাৰ ডিফাৰেন্স লৈছোঁ ডিফাৰেন্স অফ এনি টু ৰেচনেল নাম্বাৰ ইজ অলৱেজ এ ৰেচনেল নাম্বাৰ দুটা ৰেচনেল নাম্বাৰ ডিফাৰেন্সটো এটা ৰেচনেল নাম্বাৰে হয় তাৰ মানে ইকুৱেশ্যন এটো 1 দিলু 1 ইকুৱেশ্যনৰ ৰাইট সাইডে যেটো আছে এই গুটে পাৰ্টটো এটা ৰেচনেল নাম্বাৰ আৰু লেফট সাইডে থকাটো কি ইৰেচনেল নাম্বাৰ ইকুৱেশ্যন মানে কি এটা ইকুৱেশ্যন হলে কি হ'ব লাগে লেফট সাইড আৰু ৰাইট সাইড দুইটা ইকুৱেল থাকিব লাগে কিন্তু ইয়াত ইকুৱেল থাকাটো বাদেই দিয়া ইয়াত কি হৈছে নেচাৰটা একে নহয় এফালে আছে ইৰেচনেল নাম্বাৰ সৰি এফালে আছে ইৰেচনেল নাম্বাৰ এফালে আছে ৰেচনেল নাম্বাৰ তা আমাৰ অ্যাজাম্পশনটো ৰং নে ৰাইট মানে ইকুৱেশ্যনটো ৰং নে ৰাইট হেতু কোৱা ইকুৱেশ্যন ইজ ৰং এফালে ৰেচনেল এফালে ইৰেচনেল হলে দুইটা ইকুৱেল কেনেকৈ হ'ব ইকুৱেলটো নহ'ব সো ইকুৱেশ্যন ইজ নট কাৰেক্ট আৱাৰ অ্যাজাম্পশন ওয়াজ ৰং বুজি পালা হলে হেতুকে এতিয়া লিখি দিলে হৈ গ'ল ইয়াত লিখিছো হা সিন্স ইয়াত লিখিছো ইয়াৰ পিছৰ স্টেপটো ইয়াত লিখিছো হা since p by 2q minus 3 by 2 is rational as কেলে rational hobo p by 2q and 3 by 2 are rational but root 5 is irrational therefore our assumption was wrong 3 plus 2 root 5 is irrational এইটো এনসাৰ বুজি পালা এনেকৈ কৰিব লাগে এনেকুৱা কোৱেশ্চন বিলাক কৰিবলৈ ইজি
এটা সাইডে ইৰেচনেলটো তুমি ৰাখি লোৱা বাকি সববিলাক ৰাইট সাইডে পঠাই দিয়া ৰাইট সাইডে যেটো ওলাবগে হেতু ৰেচনেল ওলাব লেফট সাইডেটো ইৰেচনেল তাৰছত এটো লিখি দিলে হল আৰু বুজি পালা not equal এটো not equal হ'ব ইয়াৰ আৰু এটা কথা লগাব পাৰা equation 1 is not correct ইয়াত লগাই দিব পাৰা equation 1 is not correct our assumption was wrong 3 plus 2 root 5 is irrational হল নোট কৰি লোৱা question number 3 কেটা কৰাম এতিয়া next লৈছো 3 question 1 আগতে 2 কৰিছিলো এটা 3 1 2 লৈছো 1 by root 2 দিছে মই ইয়াতে ৰিপ্লেস কৰি দিম হা let us assume 1 by root 2 is rational okay there exists co-prime number 2 co-prime number such that কি আহিব p by q equal to 1 by root 2 2 co-prime number ইয়াত p and q লগাই দিব পাৰা p and q such that p by q equal to 1 by root 2 হেতু p and q নদিলো হয় হল এটা কি কৰিম এতে এটা কাম কৰো এফালে ৰেচিপ্ৰকেল লৈ দিম কি হ'ব লুটিয়াই দিম q divided by p হ'ব এফালে লুটিয়াই দিলে root 2 divided by 1 কিমান root 2 হৈ যাব এফালে লুটিয়াই দিলু q by p হৈ গল এফালে ৰেচিপ্ৰকেল লৈ ললো কি হৈ গল দুটা ফ্ৰেকশন যদি ইকুৱেল থাকে ৰেচিপ্ৰকেল ললো হিহত দুটা কি হয় ইকুৱেল ওলাই বুজি পাইছা এটা ওলাই গল আৰু p by q টু কি q by p টু কি ৰেচনেল p by q ৰেচনেল হলে q by p ৰেচনেল এ লিখি দিও q not equal to 0 root 2 কি হৈ গল ইৰেচনেল হৈ গল left hand side is rational right hand side is irrational our assumption was wrong since q by p is rational hol left right hand side ki palu root 2 but root 2 is irrational our assumption was wrong eta eta aru ta line likhi dibo para equation 1 is not correct equation 1 is not correct hol our assumption was wrong 1 by root 2 is irrational ঠিক আছে নোট কৰি লোৱা নেক্সট সাম 7 root 5 question number 2 3 2 7 root 5 is irrational বুলি prove কৰিব লাগে let us assume 7 root 5 is rational there exists two co-prime number such that two co-prime number p and q বুলি লিখি দিও তেতিয়া বেছি ভাল লাগে p and q such that p by q equal to kiman 7 root 5 q not equal to 0 kele 0 hobo na divided by 0 আহিব নৰা একো ফ্ৰেকশনে নহয় তেনেকে হা এতিয়া 7 to এটো সাইডে লৈ আহিম এটো ফালা মাল্টিপ্লাই হৈছে ডিভাইড হৈ যাব p by 7q হৈ যাব ইকুয়াল টু root 5 হল since p by q rational p by 7q rational p by 7q is rational but root 5 is irrational whole above equation is not correct ঠিক আছে এটা সাইডে rational এটা সাইডে irrational কেনেকে হ'ব correct হ'ব equation is not correct পাছতো লিখি দিয়া therefore our assumption was wrong 7 root 5 is irrational হল হেতু একো কথা নাই এটা একদম ইজি হয় দেই ইটু কৰি দিছো লাস্ট টু 6 plus root 2 এটো নোট কৰি লোৱা 6 plus root 2 is irrational let us assume 6 plus root 2 is rational there exists two co-prime number p and q such that
p/q = 6 + √2 q not equal to 0 ওলাই গ'ল আৰু p/q - 6 equal to √2 p/q is rational 6 is rational difference between two rational number is always a rational number a left side to কি হৈ গ'ল rational হৈ গ'ল p/q - since p/q - 6 is rational right side or irrational number এটা আছে √2 এটা ইকুৱেশ্যনে এটা সাইডে rational আনটো সাইডে irrational কেনেকৈ ইকুৱেল হ'ব ইকুৱেল নহয় so but √2 is irrational above equation is not correct তলত লিখি দিয়া our assumption was wrong 6 + √2 is irrational number ঠিক আছে এইটোই একো নাই এটা জি ইয়াৰ পৰা কোনোবা এটা কোৱেশ্যন আহিবই 100% শিওৰ এছএছএলসিটো আহে ক্লাছ টেষ্টটো আহে হল হাফ ইয়াৰলিটো আহে যেতিয়া পৰীক্ষা হওক এই চেপ্টাৰটো থাকিলে ইয়াৰ এটা কোৱেশ্যন আহে বুজি পালানে ঠিক আছে এতিয়া কৰিম আমি 1.4